বঙাইগাঁও আৰক্ষী প্ৰশাসনৰ উদ্যোগত বিশাল মাৰ্চ পাষ্ট কাৰ্যসূচী। বীৰলাচিতৰ 400 বছৰীয়া জন্ম জয়ন্তী উপলক্ষে ৰাইজৰ ভিন্ন প্ৰান্তৰ লগতে বঙাইগাঁৱত ওলোৱা হয় জিলা আৰক্ষী, চি আৰ পি এফ, বিছ আই আৰ বি এন বেটেলিয়ন, বি এছ এফ, এন এছ এছ, গৃহৰক্ষী বাহিনীৰ বিশাল মাৰ্চ পাষ্টত অংশগ্ৰহণ কৰে। গুৱাহাটী, ৰাজধানী গুৱাহাটী মহানগৰীৰ লগতে গোটেই জিলা সদৰ কাৰ্যালয়বিলাকত আটক ধুনীয়া মনোৰম মাৰ্চ পাষ্টৰ আয়োজন কৰা হৈছে। অসম আৰক্ষী, বিভিন্ন জিলাৰ আৰক্ষী, অসম আৰক্ষীৰ সশস্ত্ৰ আৰক্ষী গোটবিলাক, চি আৰ পি এফ, য'ত এছ এছ বি আছে, এছ এছ বি, ক'ৰবাত আই টি বি পি আছে, সকলোৱে এন চি চি, স্কাউটছ এণ্ড গাইডছ, স্কুলৰ স্কুলীয়া ছাত্ৰ ছাত্ৰীসকল সকলোৱে এই মাৰ্চ পাষ্টত ভাগ লৈছে। এই এসপ্তাহজোৰা কাৰ্যসূচীত অসম চৰকাৰে আৰু ভাৰত চৰকাৰে এলানি কাৰ্যসূচীৰ আয়োজন কৰিছে, য'ত নেকি 18 তাৰিখে এই মাৰ্চ পাষ্টৰ জৰিয়তে আৰম্ভ হ'ব গোটেই এসপ্তাহজোৰা কাৰ্যসূচী। 20 তাৰিখে ছ'চিয়েল ছাৰ্ভিচ হ'ব, 19 তাৰিখেও কাৰ্যসূচী আছে আমাৰ ডি চি মহোদয়ৰ ফালৰ পৰা। 20 তাৰিখে ছ'চিয়েল ছাৰ্ভিচ হ'ব, সকলোৱে ছ'চিয়েল ছাৰ্ভিচ, যিকোনো সামাজিক সেৱা, আমি চাফাই কাৰ্যসূচী হাতত লৈছোঁ, পাব্লিক প্লেচ, বাছ ষ্টেণ্ড, ৰেল ষ্টেচন বা এনেকুৱা যিটো ছিলেক্ট হয় প্ৰতিটো জিলাতে, তেনেকৈ 21 তাৰিখে প্ৰগ্ৰাম আছে, 22 তাৰিখে, 23 তাৰিখে আছে, 24 তাৰিখে ভাৰতবৰ্ষৰ মাননীয় প্ৰধানমন্ত্ৰী মহোদয়ে লাচিত বৰফুকন দেৱৰ এই জন্ম শতবাৰ্ষিকী উপলক্ষে সেই জন্মতিথিত গোটেই ভাৰতবাসী ৰাইজক সম্বোধন কৰিব আৰু এলানি কাৰ্যসূচীৰ আয়োজন কৰিছে। আমাৰ ইয়াৰ পৰা উচ্চপদস্থ বিষয়া, মন্ত্ৰী বিষয়া সকলো দিল্লীলৈ যাব 24 তাৰিখে, সেই কাৰ্যসূচীত অংশগ্ৰহণ কৰিব। আপোনালোকে নিশ্চয় দেখা পাইছে যে দিল্লীত মেট্ৰ' ৰেলৱেত গোটেই ট্ৰেইনখন লাচিত বৰফুকন দেৱৰ ফটোগ্ৰাফ, বিভিন্ন ধৰণৰ আলোকসজ্জা ইত্যাদিৰে উপচাই পেলাইছে। গতিকে এই কাৰ্যসূচীৰ জৰিয়তে এই প্ৰথমবাৰৰ বাবে অসমৰ মহান সেনাধিনায়ক লাচিত আহোম ৰাজত্বৰ লাচিত বৰফুকন দেৱৰ তেওঁক স্বীকৃতি দিয়া গোটেই ভাৰতবৰ্ষত, আগতে আমি পালন কৰিছোঁ, বিভিন্ন উদযাপন কৰিছোঁ অসমত, কিন্তু ভাৰতবৰ্ষৰ আৰু প্ৰতিটো ৰাজ্যত ৰাজ্য চৰকাৰে, কেন্দ্ৰীয় চৰকাৰে এনেকৈ বিশালভাৱে আয়োজন কৰা এই প্ৰথম। বঙাইগাঁৱৰ পৰা আফতাপ আলীৰ প্ৰতিবেদন, নাৰদ লাইভ।